চমকপথ মণ্ডপ, আলোকসজ্জাৰে সজ্জিত পূজাথলী। হস্তীৰ বেদীত বেলবোধনেৰে দেৱী দুৰ্গাক স্থাপনৰ পিছতে মহানগৰীৰ চৌদিশে এতিয়া পূজাৰ ব্যাপক উৎসাহ দেখিবলৈ পোৱা গৈছে। প্ৰতিটো মণ্ডপে মণ্ডপে দৰ্শক আৰু ভক্তৰ ভিৰ পৰিলক্ষিত হৈছে। ন ন থিমেৰে আকৰ্ষণীয় পূজা মণ্ডপ, এয়া দৃশ্য মহানগৰীৰ আঠগাঁৱৰ পূজা মণ্ডপৰ। পাণ্ডৱৰ ৰাজসভাৰ ইন্দ্ৰপ্ৰস্থৰ আৰ্হিৰে নিৰ্মাণ কৰা হৈছে পূজা মণ্ডপ। 35 লাখ টকা ব্যয়েৰে নিৰ্মাণ কৰা হৈছে পূজা মণ্ডপ। মহাভাৰতৰ ইন্দ্ৰপ্ৰস্থৰ ওপৰত, ইন্দ্ৰপ্ৰস্থ একচুৱেলি সেইটো টাইমৰ চবতকৈ ডাঙৰ আৰু চবতকৈ ধুনীয়া এটা আৰ্কিটেকচাৰেল ষ্ট্ৰাকচাৰ আছিলে। তাততো সেনেকুৱা কয় যে ভগৱান শ্ৰীকৃষ্ণই বিশ্বকৰ্মাক মাতি আনি তেখেতৰ হাতেদি গোটেই মহলটো বনোৱাইছিলে। আৰু গোটেই মহাভাৰতৰ ষ্টৰিটো মেইন তাৰ পৰা আৰম্ভ হয় যে দুৰ্যোধন আহে, সি তাত অলপমান ইনচাল্ট হয়, তাৰপিছত সেইটো সি ৰিভেঞ্জ ল'বৰ কাৰণে দ্ৰৌপদীক বস্ত্ৰহৰণ হয়, সেইটো তাৰ পিছৰ পৰা গোটেই ষ্টৰিটো ষ্টাৰ্ট হয়। তো ইয়াৰ সেইকাৰণে ইন্দ্ৰপ্ৰস্থৰ গোটেই মহলটোৰ বহুত ডাঙৰ এটা ছিগনিফিকেঞ্চ আছে আমাৰ মহাভাৰতৰ ওপৰত। গীতানগৰৰ সাৰ্বজনীন দুৰ্গা পূজাৰ ব্যাপক আয়োজন, ললিতা মহলৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে মণ্ডপ, কাহিলিপাৰাত সজোৱা হৈছে শিৱদৌলৰ আৰ্হিত পূজা মণ্ডপ। যি অসমীয়াৰ জাতিৰ প্ৰতীক এটা আছে, এইটো জয়মতীৰ কাৰণে, যিটো গতিকে আমি জয়দৌল ইয়াতে এবাৰ আমি স্থাপন কৰিব সিদ্ধান্ত ল'লোঁ আৰু আজি আমি জয়দৌল আমি বনালোঁ। বাজেট কিমান আপোনাৰ? বাজেট আমাৰ প্ৰায় 9-10 লাখ টকা হ'ব। সেয়ে নিমান আমাৰ নলবাৰীৰ পৰা যোৱাৰ পৰা আমি বন্তি আপোনাৰ গছা গছ বনাইছিলোঁ যি গছ, আৰু যোৱাবাৰো আমাৰ ঠিক তেনেকৈ আমি নলবাৰীৰ পৰা আনিছিলোঁ, এবাৰো আমি নলবাৰীৰ পৰা তেনেকৈ আনিছোঁ মানুহ বনোৱা, আৰু তেওঁলোকৰ থ্ৰুৱেদি আমি কৰিছোঁ, কাৰণ আমাৰ পইচাটো যাতে আমাৰ অসমতে থাকে। এখন পূজাৰ প্ৰথম বিশেষত্বটো এইটোৱে। মহানগৰীৰ আঠগাঁও, বিষ্ণুপুৰ, ৰিহাবাৰী, লতাশিল, নুনমাটি, গণেশগুৰি, বেলতলা, পাঞ্জাবাৰী, ছয়মাইল, মালিগাঁওটো আটক ধুনীয়াকৈ সজোৱা হৈছে পূজা মণ্ডপ। ৰং বিৰঙী আলোকসজ্জাৰে পাণ্ডুত এখন বিলাসী হোটেলৰ আৰ্হিত সজোৱা হৈছে পূজা মণ্ডপ। দলাত মা দুৰ্গাৰ মূৰ্তি আঁৰি সজোৱা হৈছে পূজা মণ্ডপত। থাকৰ শব্দত ৰজন জনাইছে এতিয়া পাণ্ডুৰ পূজাস্থলী। হস্তী পূজাৰ দিনটোতে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ধাৰাপুৰত মাৰ আশীষ লৈ ৰাজ্যখনৰ মংগল কামনা কৰে। ইপিনে উগ্ৰতাৰা দেৱালয়তো তিনিদিনীয়াকৈ দুৰ্গা পূজাৰ আয়োজন কৰা হৈছে। অসমবাসী ৰাইজক শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ। পূজাভাগ যাতে খুব ধুনীয়াকৈ হৈ যায় তাৰ বাবে সকলোৰে সহযোগিতা কামনা কৰিছোঁ, আৰু মই বিশ্বাস কৰোঁ যে এই পূজাই অসমৰ প্ৰতিটো পৰিয়াললৈ শান্তি আৰু সমৃদ্ধিৰ বাট কঢ়িয়াই আনিব, ৰাজ্যখনো আগুৱাই যাব। পূজাৰ সময়ছোৱাত মহানগৰীত যাতে কোনো অপ্ৰীতিকৰ ঘটনা সংঘটিত নহয় তাৰ বাবে আৰক্ষী প্ৰশাসনে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলাৰ লগতে ৰাইজৰ সহযোগিতা কামনা কৰিছে। নিউজ ডেস্কৰ সহযোগত ব্যুৰো ৰিপৰ্ট, এনবি নিউজ।